বন্ধু বান্ধৱীসকল সয়েল কনজাৰভেশ্যন অসম অৰ্থাৎ ভূমি সংৰক্ষণ বিভাগ অসমৰ ফালৰ পৰা যি 143টা গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পদ মুকলি হৈছে সেই পদসমূহৰ অনলাইন আবেদন যোৱাকালিৰ পৰা আৰম্ভ হৈছে তো আজিৰ ভিডিঅ'টোত আপোনালোকক দেখুৱাম কেনেকৈ নিজৰ মোবাইলত অনলাইন আবেদন কৰিব ষ্টেপ বাই ষ্টেপ ভিডিঅ'টোত দেখুৱাই যাম তো ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব তো বন্ধু বান্ধৱীসকল ইয়াতে গ্ৰেড 3 আৰু গ্ৰেড 4ৰ পদ মুকলি হৈছে তো দুইটাৰ বাবে আপুনি যদি এপ্লাই কৰিব বিচাৰে বা আপোনাৰ কোৱালিফিকেশ্যন আছে তেনেহ'লে দুইটাৰ বাবে সেপাৰেটকৈ এপ্লাই কৰিব লাগিব আৰু এপ্লাই কৰাৰ প্ৰচেছটো সেম ঠিক আছে তো আজি মই আপোনালোকক দেখুৱাম গ্ৰেড 4ৰ পোষ্টসমূহত কেনেকৈ আবেদন কৰিব আৰু গ্ৰেড 3 সমূহতো একেই হ'ব সিস্টেমটো মাথো আপোনালোকে ভালদৰে চাই যাব ঠিক আছে তো চাওক ডেসক্ৰিপশ্যনত ডাইৰেক্ট অনলাইন এপ্লাই কৰাৰ লিংকটো দি দিছোঁ লিংকটোত ক্লিক কৰি ডাইৰেক্টলি আপোনালোকে এই পেজটোলৈকে আহিব ইয়াতে অনলাইন আবেদন কৰিব লাগিব আৰু ইয়াতে যেটো গ্ৰেড 4 বুলি অপচন আছে এই অপচনটোত আপোনালোকে ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে অন্য এটা পেজ ইয়াতে ওপেন হৈ আহিলে ইয়াতে আপোনালোকে এডভাৰটাইজমেণ্টখন ডাউনলোড কৰি ভালদৰে চাই ল'ব পাৰিব নাইবা মোৰ ডেসক্ৰিপশ্যনতো এডভাৰটাইজমেণ্টখনৰ লিংক পাব তাত ডাউনলোড কৰি আপোনালোকে ভালদৰে চাই ল'ব তাৰ পাছত একসেপ্ট এণ্ড কন্টিনিউ যেটো অপচন আছে এই অপচনটোত আপোনালোকে ক্লিক কৰিব ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এটা পেজ ওপেন হ'ব ইয়াতে আৰু মোবাইলটো ডেস্কটপ সাইড কৰি ল'বলৈ একেবাৰে নাপাহৰিব ঠিক আছে চাওক এই পেজটো ওপেন হ'ল যেহেতু আমি নতুনকৈ লগইন কৰিছোঁ সেই কাৰণে ইয়াতে ক্ৰিয়েট নিউ একাউণ্ট যেটো অপচন আছে এই অপচনটোত আমি ক্লিক কৰি দিম ক্লিক কৰি দিয়াৰ লগে লগে এটা অন্য পেজলৈকে আমাক ৰিডাইৰেক্ট কৰিব চাওক এই পেজটো ওপেন হ'ল ইয়াতে প্ৰথমতে আপোনালোকে পোষ্টসমূহৰ প্ৰিফাৰেন্স দিব লাগিব ঠিক আছে তো গ্ৰেড 4ৰ যিখিনি পোষ্ট আছিলে সেই অনুযায়ী 1 নম্বৰ 2 নম্বৰ 3 নম্বৰ 4 নম্বৰ আপ টু 6 নম্বৰলৈকে আপুনি প্ৰিফাৰেন্স দিব পাৰিব যেটো প্ৰথমত ৰাখিব বিচাৰে সেইটো আপোনালোকে প্ৰথমত ৰাখিব ঠিক আছে তাৰ পাছত ইয়াতে চাওক ইয়াতে আপুনি কেটেগৰীটো সিলেক্ট কৰিব OBC MOBC SC ST যি হয় তাৰ পাছত যদি আপুনি এক সাৰ্ভিসমেন হয় তেনেহলে ইয়েস কৰিব যদি নহয় নো কৰিব তাৰ পাছত যদি আপোনাৰ EWS সাৰ্টিফিকেট আছে বা ইকোনমিক্যালি উইকাৰ সেকশনৰ পৰা বিলং কৰে তেনেহলে ইয়েস কৰিব যদি নহয় নো কৰিব স্পেশালি আনৰিজাৰ্ভ ক্যান্ডিডেট খিনিৰ কিছুমান ক্যান্ডিডেট থাকে EWS তেওঁলোকৰ সাৰ্টিফিকেট থাকে তেওঁলোকে যদি আছে ইয়েস কৰিব লাগিব যদি নাই নো কৰিব তাৰ পাছত নেশনালিটি ইণ্ডিয়ান দিব তাৰ পাছত ইয়াতে খুদিছে আপুনি কাৰেন্টলি গভৰ্ণমেণ্টৰ কিবা চাকৰি কৰি আছে নেকি ঠিক আছে অসম গভৰ্ণমেণ্টৰ যদি চাকৰি কৰি আছে তেনেহলে ইয়েস কৰিব যদি কৰা নাই নো কৰিব তাৰ পাছত ইয়াতে আপুনি শাৰীৰিকভাৱে অক্ষম হয় নেকি যদি হয় আপুনি কিমান % হয় আৰু যদি নহয় নো কৰিব ঠিক আছে তাৰ পাছত ইয়াতে আপোনাৰ এটা ভ্যালিড ফোন নম্বৰ দিব লাগিব তাৰ পাছত এটা ভ্যালিড ইমেইল আইডি দিব লাগিব তাৰ পাছত আপোনাৰ নামটো ইয়াতে ফুল নামটো দিব তাৰ পাছত আপোনাৰ দেউতাৰ নামটো দিব তাৰ পাছত আপোনাৰ মাৰ নামটো ইয়াতে দি দিব ঠিক আছে তাৰ পাছত চাওক ইয়াতে আপোনাৰ ডেট অফ বাৰ্থটো দিব লাগিব লেফট সাইডে ইয়াতে ডেট অফ বাৰ্থটো টাইপ কৰিব যেনেকৈ আছে তেনেকৈ টাইপ কৰিব তাৰ পাছত জেন্ডাৰটো মেল ফিমেল দিব তাৰ পাছত যেটো পাসওয়াৰ্ড ইয়াতে আছে কনফাৰ্ম পাসওয়াৰ্ড আৰু পাসওয়াৰ্ড সেই পাসওয়াৰ্ডটো বনাব লাগিব চাওক কেনেকৈ ক্ৰিয়েট কৰিব আপোনাৰ নামটো দিব সাপোজ আপোনাৰ নামটো মানস M কেপিটেল লেটাৰ দিলে MANAS এনেকৈ স্মল লেটাৰ বাকি কিটা দিলে দিয়াৰ পাছত ইয়াতে সংখ্যা দিব 1 2 3 দিব দিয়াৰ পাছত লাষ্টত এটা @ ঠিক আছে @ বহাব বা নবহালেও হ'ব এনেকৈ আপোনালোকে দিব তো আপোনালোকৰ মনত ৰখাটো সুবিধা হ'ব তাৰ পাছত ইয়াতে কনফাৰ্ম পাসওয়াৰ্ডত পুনৰ সেই পাসওয়াৰ্ডটো বহাই দিব দিয়াৰ পাছত পাসওয়াৰ্ডটো আপুনি মনত ৰাখিব তাৰ পাছত ক্ৰিয়েট নিউ একাউণ্ট এই অপচনটো যে আছে এই অপচনটো আপোনালোকে ক্লিক কৰিব চাওক ক্ৰিয়েট নিউ একাউণ্ট অপচনটোত ক্লিক কৰাৰ লগে লগে এই পেজটো পুনৰ ওপেন হৈ আহিলে ইয়াতে প্ৰথমতে কমিউনিকেশ্যন ভৰাব লাগিব তাৰ পাছত আদাৰ ডিটেইলছ তাৰ পাছত কোৱালিফিকেশ্যন তাৰ পাছত ফটো আপলোড কৰিব বা ডকুমেণ্ট আপলোড কৰিব লাগিব তাৰ পাছত ফাইনেল সাবমিট ঠিক আছে তো চাওক ইয়াতে প্ৰথমতে আপোনালোকে ভৰাব লাগিব এড্ৰেছ অফ কমিউনিকেশ্যন আপোনালোকৰ গাঁওখনৰ নাম পোষ্ট অফিচৰ নাম পুলিচ ষ্টেচনৰ নাম আৰু ডিস্ট্ৰিক্টখনৰ নাম ইয়াতে ভৰাই দিব দিয়াৰ পাছত ইয়াতে ডিস্ট্ৰিক্টখন সিলেক্ট কৰিব আপোনাৰ যিখন ডিস্ট্ৰিক্ট হয় ঠিক আছে সিলেক্ট কৰাৰ পাছত ইয়াতে পিন কোডটো ভৰাই দিব দিয়াৰ পাছত আপোনাৰ পাৰ্মানেন্ট এড্ৰেছটো দিব যদি আপোনাৰ প্ৰেজেন্ট এড্ৰেছটো সেম পাৰ্মানেন্ট এড্ৰেছৰ সৈতে তেনেহলে এই বক্সটোত আপুনি টিক কৰি দিয়াৰ লগে লগে অটোমেটিক্যালি ইয়াতে যি ভৰাইছে সকলোবোৰ আহিব আৰু যদি বেলেগ বেলেগ হয় তেনেহলে আপুনি য'ত থাকে তাৰ এড্ৰেছটো ইয়াতে দিব গাঁওখনৰ নাম ঠাইডোখৰৰ নাম তাৰ পাছত আপোনাৰ পিন কোড আপোনাৰ পোষ্ট অফিচ পুলিচ ষ্টেচন ডিস্ট্ৰিক্ট ঠিক আছে তাৰ পাছত ইয়াতে ডিস্ট্ৰিক্টখন পুনৰ সিলেক্ট কৰিব ইয়াতে পিন কোডটো দিব দিয়াৰ পাছত সেভ এণ্ড নেক্সট অপচনটোত ক্লিক কৰিব চাওক সেভ এণ্ড নেক্সট অপচনটো ক্লিক কৰাৰ লগে লগে ইয়াতে এই পেজটো ওপেন হ'ল আমাৰ কমিউনিকেশ্যন ভৰোৱা হৈ গ'ল এতিয়া আদাৰ ডিটেইলছ আমি ভৰাব লাগিব ইয়াতে সুধিছে আপোনাৰ NCC সাৰ্টিফিকেট আছে নেকি যদি আছে আপুনি ইয়েস কৰিব যদি নাই নো কৰিব তাৰ পাছত যদি আপোনাৰ স্পৰ্টছৰ সাৰ্টিফিকেট আছে নেশনেল বা ডিস্ট্ৰিক্ট ওয়াইজ বা অল আসামৰ তেনেহলে ইয়েস কৰিব যদি নাই নো কৰিব তাৰ পাছত ইয়াতে আপোনাৰ তিনিটা ডকুমেন্টছ দিছে চাওক PRC ভোটাৰ ID আধাৰ কাৰ্ড ঠিক আছে এই তিনিখনৰ ভিতৰত যিকোনো এখন লাগিবই মাষ্ট নহলে আপুনি এপ্লাই কৰিব নোৱাৰিব তো যিকোনো এখন যদি আছে তেনেহলে আপুনি ইয়েস কৰিব ঠিক আছে
কৰাৰ পাছত ইয়াতে নেক্সট অপশ্যনটো আছে আপুনি এমপ্লয়মেণ্ট এক্সচেঞ্জত ৰেজিষ্টাৰ কৰিছে নেকি নিজৰ নামটো আৰু এমপ্লয়মেণ্ট কাৰ্ডখন লাগিবই ঠিক আছে আপলোড কৰিব যদি নাই আপুনি এপ্লাই কৰিব নোৱাৰিব তো আপুনি ইয়েছ কৰিব কৰাৰ পাছত ইয়াতে যিটো ইয়াতে যিটো এমপ্লয়মেণ্ট এক্সচেঞ্জ ৰেজিষ্ট্ৰেশ্যন নং বুলি আহিছে ইয়াতে নম্বৰটো দি দিব ঠিক আছে 213/2014 বা যি থাকে আপোনালোকৰ সেই নম্বৰটো এনেকৈ দিব দিয়াৰ পাছত ইয়াতে সেভ আৰু নেক্সট অপশ্যনটোত ক্লিক কৰি দিব চাওক সেভ এণ্ড নেক্সট অপশ্যনটোত ক্লিক কৰাৰ লগে লগে এই পেজটো অপেন হ'ল ইয়াতে কমিউনিকেশ্যন ভৰোৱা হৈ গ'ল আদাৰ ডিটেইলছ হৈ গ'ল এতিয়া ভৰাব লাগিব কোৱালিফিকেশ্যন ঠিক আছে তো চাওক ইয়াতে ক্লাছ 8 পাছৰ ৰোল নম্বৰটো বিচাৰিছে বা মেট্ৰিকৰ ৰোল নম্বৰটো ইয়াতে দিব পাৰে ঠিক আছে ৰোল নম্বৰটো দিয়াৰ পাছত কোন চনত মেট্ৰিক পাছ কৰিছে বা ক্লাছ 8 পাছ কৰিছে সেইটো দিব দিয়াৰ পাছত মেট্ৰিকৰ সময়ত টোটেল মাৰ্কছ কিমান আছিল 600 আছিলে 600 দি দিব তাৰপাছত কিমান নম্বৰ পাইছিল আপুনি সেই নম্বৰটো ইয়াতে দিব তাৰপাছত কিমান পাৰ্চেণ্টেজ আছিল মেট্ৰিকৰ সময়ত সেইটো দিব তাৰপাছত স্কুলখনৰ নাম আপোনাৰ কি আছিলে সেইটো দিব দিয়াৰ পাছত ইয়াতে ষ্টেটটো আসাম সিলেক্ট কৰিব ঠিক আছে সিলেক্ট কৰাৰ পাছত ইয়াতে যিটো অপশ্যন আছে সেভ এডুকেশ্যনেল ডিটেইলছ এই অপশ্যনটোত আপুনি ক্লিক কৰিব তো চাওক এই পেজটো ইয়াতে ওপেন হ'ল ইয়াতে প্ৰথমতে কমিউনিকেশ্যন ভৰালোঁ তাৰপাছত আদাৰ ডিটেইলছ ভৰালোঁ তাৰপাছত এডুকেশ্যনেল কোৱালিফিকেশ্যন ভৰালোঁ এতিয়া আপলোড কৰিব লাগিব ডকুমেণ্টসমূহ আৰু ফটো ছিগনেচাৰ ঠিক আছে তাৰপাছত ফাইনেল ছাবমিট তো চাওক ইয়াতে ফটো আৰু ডকুমেণ্টৰ চাইজ হ'ব লাগিব 50 KBৰ ভিতৰত আৰু JPG ফৰ্মেট হ'ব লাগিব সেইটো মন কৰিব আৰু ইয়াতে যিটো চুজ ফাইল অপশ্যন আছে এই ফাইলটোত আপুনি ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ গেলেৰীটো এনেকৈ ওপেন হ'ব ফাইল অপশ্যনটোত গৈ আপুনি গেলেৰীৰ পৰা ফটো ছিগনেচাৰটো লৈ ইয়াতে আপলোড অপশ্যনটোত ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে এনেকৈ আপলোড হ'ব ছাকচেছ বুলি আহিব ঠিক আছে মই এক্সাম্পল হিচাপে আপোনালোকক আপলোড কৰি দেখাইছোঁ আপোনালোকে এনেকৈ নকৰিব তো চাওক ফটো ছিগনেচাৰ JPG ফৰ্মেটত হ'ব লাগিব তাৰ পাছত বাকি যিখিনি ডকুমেণ্টছ আছে যেনে এজ প্ৰুফ চাৰ্টিফিকেট আপুনি বাৰ্থ চাৰ্টিফিকেট নাইবা মেট্ৰিকৰ এডমিটখন দিব পাৰে তাৰপাছত ক্লাছ 8 পাছ মাৰ্কশ্বিটখন দিব পাৰে নাইবা মেট্ৰিকৰ মাৰ্কশ্বিটখন দিব পাৰে তাৰপাছত এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেটখন দিব লাগিব তাৰপাছত PRC ভোটাৰ ID নাইবা আধাৰ কাৰ্ড দিব লাগিব তাৰপাছত দিব লাগিব কাষ্ট চাৰ্টিফিকেট তাৰপাছত দিব লাগিব ডিক্লেৰেশ্যন ফৰ্ম A বুলি এখন ফৰ্ম ঠিক আছে এই ফৰ্মখন যদি নাই ইয়াৰ পৰা ডাউনলোড অপশ্যনটোৰ পৰা ক্লিক কৰিব ক্লিক কৰি ডাউনলোড কৰি আপোনালোকে প্ৰিণ্ট আউট কৰিব কৰি আপোনালোকে ফৰ্মখন ফিল আপ কৰি ইয়াতে আপলোড কৰিব লাগিব ঠিক আছে তাৰ পাছত চাওক ফটো ছিগনেচাৰ JPG ফৰ্মেট 50 KBৰ ভিতৰত হ'ব লাগিব ক'লোৱে মই তাৰ পাছত বাকিখিনি যি ডকুমেণ্টছ আছে মাৰ্কশ্বিট নাইবা স্পৰ্ট চাৰ্টিফিকেট এমপ্লয়মেণ্ট এক্সচেঞ্জৰ ৰেজিষ্ট্ৰেশ্যন চাৰ্টিফিকেট এই চাৰ্টিফিকেটখিনি কিন্তু আপুনি এজ এ PDF হিচাপেহে আপলোড কৰিব লাগিব ঠিক আছে JPG ফৰ্মেট বা ইমেজ হিচাপে আপলোড কৰিব নোৱাৰিব আৰু PDFটোৰ চাইজ হ'ব লাগিব 150 KBৰ ভিতৰত ঠিক আছে আৰু চাওক আপোনালোকে প্লে ষ্টৰত যাব প্লে ষ্টৰত এটা এপছ লৈ ল'ব যে ইমেজ টু PDF কনভাৰ্টাৰ বুলি বহুত এপছ পাব তাৰ পৰা এটা এপছ ডাউনলোড কৰি আপোনালোকে ইমেজখন তাতে পুট কৰিব কৰাৰ পাছত PDF আকাৰে কনভাৰ্ট কৰি ইয়াতে আপলোড কৰিব গেলাৰীৰ পৰা ঠিক আছে আৰু আপোনালোকে যদি অসুবিধা হয় কমেণ্ট কৰিব নাইবা ইউটিউবত বহুতৰ ভিডিঅ' আছে আপোনালোকে চাই ল'ব ইমেজ টু PDF কেনেকৈ কনভাৰ্ট কৰে তাৰ পৰা আইডিয়া লৈ আপোনালোকে ইয়াতে আপলোড কৰিব লাগিব তাৰ পাছত চাওক ইয়াতে চুজ ফাইল অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপুনি PDFটো ইয়াতে আপলোড হ'ব তাৰ পাছত ইয়াতে যিটো আপলোড অপশ্যন আছে এই অপশ্যনটোত ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ PDFটো ইয়াতে আপলোড হৈ যাব ঠিক আছে তাৰ পাছত আপলোড হোৱাৰ পাছত এনেকৈ ছাকচেছ বুলি আহিব ওকে কৰি দিব দিয়াৰ পাছত এনেকৈ আপোনালোকৰ গোটেইবোৰ যি আপলোড কৰিছে এনেকৈ দেখাব ঠিক আছে আৰু যদি আপোনাৰ কিবা কনফিউজন থাকে ভিউ কৰি আপোনালোকে চাই ল'ব পাৰে তাৰ পাছত চাওক ইয়াতে যিটো প্ৰিভিউ অপশ্যন আছে গোটেইখিনি কমপ্লিট হোৱাৰ পাছত প্ৰিভিউ অপশ্যনটোত আপুনি ক্লিক কৰি দিব ক্লিক কৰি দিয়াৰ লগে লগে আপোনাৰ এপ্লিকেশ্যন ফৰ্মখন এনেকৈ আহিব তো চাওক এখন হৈছে এপ্লিকেশ্যন ফৰ্মখন ঠিক আছে ইয়াতে আপুনি যি প্ৰিফাৰেঞ্চ দিছিলে সেইসমূহ এনেকৈ আহিছে তাৰপাছত ফটো ছিগনেচাৰ এনেকৈ আহিছে ঠিক আছে যেহেতু মই এজ এ এক্সাম্পল হিচাপে আপলোড কৰিছোঁ সেইকাৰণে ইয়াতে এনেকৈ আহিছে আপোনালোকৰ নিজৰ ফটো আৰু ছিগনেচাৰ আপলোড কৰিব আপোনাৰ নাম দেউতাৰ নাম মাৰ নাম সকলোবোৰ আহিব ডেট অফ বাৰ্থ কাষ্ট তাৰপাছত ইয়াতে এডুকেশ্যনেল ইনফৰমেশ্যন কি দিছিলে আপুনি সেইখিনি আহিছে তাৰপাছত আপোনাৰ পাৰ্মানেণ্ট এড্ৰেছ প্ৰেজেণ্ট এড্ৰেছ আহিছে লগতে কি ডকুমেণ্ট আপলোড কৰিছে সেইসমূহ এনেকৈ আহি যাব তাৰপাছত ডিক্লেৰেশ্যনটো ভালকৈ পঢ়ি চাব যদি সকলোবোৰ ঠিকে আছে ওপৰত যিটো অপশ্যন আছে ক্লিক হিয়াৰ টু ফাইনেল ছাবমিট ঠিক আছে এই অপশ্যনটোত ক্লিক কৰিব লাগিব আৰু চাওক যদি আপোনাৰ কিবা ভুল হৈ আছে তেনেহ'লে ভালকৈ এডিট কৰি ল'ব যদি সকলোবোৰ ঠিক আছে তেনেহ'লেহে এই অপশ্যনটোত ক্লিক কৰিব তাৰপাছত ক্লিক হিয়াৰ টু ছাবমিট অপশ্যনটো ক্লিক কৰি দিয়াৰ লগে লগে আপোনালোকৰ এপ্লিকেশ্যন ফৰ্মখন এনেকৈ আহিব আহি আপোনালোকে সেই ফৰ্মখন ডাউনলোড কৰি প্ৰিণ্ট আউট কৰি ৰাখিব ঠিক আছে আৰু আপোনালোকৰ মোবাইল নম্বৰ যিটো দিছিলে লগইন কৰোঁতে আৰু পাছৱৰ্ড যিটো দিছিলে সেইটো মনত ৰাখিব তো বন্ধু বান্ধৱীসকল এইখিনি আছিল আপোনালোকক জনাবলগীয়া তো দেখুৱালোঁ কেনেকৈ অনলাইন আবেদন কৰিব ষ্টেপ বাই ষ্টেপ নিজৰ মোবাইলত এপ্লাই কৰি দেখুৱাইছোঁ তো যদি কিবা অসুবিধা হয় কমেণ্ট কৰিব আৰু ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰিব আৰু চেনেলটো যদি ছাবস্ক্ৰাইব এতিয়াও কৰা নাই ছাবস্ক্ৰাইব কৰি বেল আইকনটো প্ৰেছ কৰিবলৈ নাপাহৰিব তো পুনৰ এবাৰ লগ পাম এটা নতুন ভিডিঅ'ত আজিলৈ ইমানেই ধন্যবাদ